পুনৰবাৰ স্বাগতম জনাইছো। এয়া আজি আমাৰ ঘৰত আছে শ্ৰী শ্ৰী সত্যনাৰায়ণ পূজা। অলৰেডি পূজা আৰম্ভ হৈ গ'ল, মই ইটো সিটো কিবা কিবি কাম কৰিলো পূজাত, সেইটো কাৰণে ভিডিঅ' বনোৱা নহ'ল। তো ভাবিছো এতিয়া অকণমান ভিডিঅ' বনাই থওঁ, সেইটো কাৰণে বনালো আৰু আপোনালোককো দেখুৱাই দিলো। আৰু ইপিনে দেউতা ভাইটিক গুলো ভণ্টিক গোটেইবিলাকে কিবা কিবি ঢেৰ লেকচাৰত আছে আৰু ভাবিলো আপোনালোকক অকণমান দেখুৱাই দিওঁ। তো চাই থাকক আৰু আমাৰ পূজা। আৰু এতিয়া বলক ডাইৰেক্ট যাওঁ ভিতৰত, মানে এতিয়া মহিলা পাৰ্টি কি কৰিছে চাওঁ। এনেকে দেখিছিলে চকীবিলাক পাতি দিছে, যিবিলাক মানুহ আহিব তো বহিব সেইটো কাৰণে। আৰু এতিয়া মহিলা পাৰ্টি চাওঁ। এইয়া মহিলা পাৰ্টি পুৰা চব্জি কটাত ব্যস্ত, কাৰণ পূজাৰ পিছত আমাৰ খানা আছে। চ' সেইটো কাৰণে এতিয়া ৰেডি কৰি লৈছে বস্তুখিনি। বা আমাৰ খুৰা, মানে ডাক্তৰ খুৰা, আয়া ডাক্তৰ খুৰা পৰা ভিডিঅ' উঠিবৰ কাৰণে বেলেগ একদম মজা। আৰু এইপিনে হিৰণ্যদাই খানা বনাই আছে। তো আজি আৰু দেখুৱাই থাকিম, চাই থাকিব। ময়ো আৰু ভাবিলোঁ আপোনালোকক অকণমান মোৰ মুখখনো দেখুৱাই দিওঁ, কাৰণ বেমাৰ চেমাৰ কিবা কিবি ঢেৰ হৈ আছে ন, সেইটো কাৰণে একদম মুখ চুখৰ অৱস্থা নোহোৱা হৈছে। তথাপিও অকণমান মোৰ মুখখনো দেখুৱাই দিলোঁ, নহ'লে মনটো বেয়া লাগিব নহয় নে কি কয়। এতিয়া পূজা চাওঁ হওক। গুড মৰ্ণিং। কালি ৰাতি আৰু ভিডিঅ' বনাব নোৱাৰিলোঁ, কাৰণ বহুত বেছি বৰষুণ দিছিলে, সেইটো কাৰণে ভিডিঅ' বনোৱা নহ'ল। আৰু এতিয়া আমাৰ পৰা চিংকি ৰেডি হৈ গ'ল স্কুলত যাবৰ কাৰণে, আৰু মোক ক'লে এটা ৰিলচ বনাব লাগে তাই। আৰু তাই স্কুল যোৱা মানে তাই এনেকুৱা ফূৰ্তি পায় নহয় স্কুলত যাব দিলে, কাৰণ নতুন নতুন ফ্ৰেণ্ডছ লগ পায়। আৰু মই এতিয়া তাইক অকণমান ৰিলচ বনাই দিওঁ আৰু আপোনালোকক ইয়াত দেখুৱাই দিলোঁ, চাওক। আৰু আমি আহি পালোঁ ডাইৰেক্ট গুৱাহাটী, মানে গুলু স্কুলত যোৱাৰ পিছতে আমি গুচি আহিলোঁ, কাৰণ তাই থাকিলে মানে আমাক আহিব নিদিয়ে। সেইটো কাৰণে মই মাক লৈ আহিলোঁ, যিহেতু মোৰ গা বেয়া হৈ আছে সেইটো কাৰণে মই মাক লৈ আহিলোঁ। আৰু আহিয়ে মা দেখিছেনে পুৰা কাপোৰ ধোৱাত লাগি গ'ল, আৰু কাপোৰ ধুই মেলি পুৰা একদম বাহিৰত মেলিও দিলে, আৰু কিছুমান শুকালেও বাৰু, সেইখিনিও আনি আছে এতিয়া। আৰু ভাবিছোঁ আপোনালোকক এইখিনিও দেখুৱাই দিওঁ নে কি কয়, তেন্তে চাই থাকক। আৰু আজি আমাৰ বিস্কুটতে মই এতিয়া আনি লৈছোঁ, আপোনালোকে চাই থাকক। কাম কৰা মানুহ হাজিৰা কিমান? কি তাৰমানে এইটো কি শব্দ? এইটো তাৰমানে কি, তাৰমানে কি কয়, এইটো বুজি নাপাওঁ কি বস্তু। এতিয়া আমাৰ বিস্কুট শেষ কৰি দিবি, কিমান কৰ্মীয়াল তিৰতে চাওক, এনে নাথাকে কিন্তু বাপেক ঘৰে জীয়াক, বাপেকেও এনে থকা নাছিল, সেইকাৰণে জীয়েকৰ বৃত্তিটো লৈছে পুৰা। তো এতিয়া আপুনি চাহ খাওক, আপোনালোকে চাই থাকক নাকি কমেণ্টত জনাব, ভাল পালে সেইখিনি যে জানা হৈছে, ধন্যবাদ। হ'ব এতিয়া দিনটো ইটো সিটো কিবা কিবি মা ঢেৰ কাম কৰি আছে, আৰু সেইটো কাৰণে মই ভাবিলোঁ যে কিবা এটা সন্ধিয়া সময় যিহেতু মই কিবা এটা বনাওঁ। আৰু সেইটো কাৰণে মই গ'লোঁ কিটচেনত আৰু গৈ দেখিলোঁ চাওমিন আছে। তো মই ডাইৰেক্টলি এগ চাওমিন বনাই দিলোঁ। আৰু চাওকচোন চাওমিনখিনি দেখিবৰ কাৰণে ইমান ধুনীয়া হৈছে, আৰু দেখিবৰ কাৰণে যিমান ধুনীয়া হৈছে সঁচাকৈ কৈছোঁ, খাবৰ কাৰণে সিমানেই টেষ্টি হৈছে। আৰু এতিয়া ইয়াতে অকণমান চচ দিম আৰু চচ দি খাম, আৰু আপোনালোকক অকণমান দেখুৱাই দিলোঁ। ৰেডি হৈ গ'ল, এয়া দেখিছে আপোনালোকে, এতিয়া খাম। ফাইনেলি ৰেডি হৈ গ'ল, চাওক টেষ্টটো সঁচা কৰি চাওক এনেকুৱা টেষ্টি, কোনো মছলা নাই, একদম নৰ্মেল চাওমিন। আৰু এয়া চাওক একদম নৰ্মেল চাওমিন। এতিয়া মা খাব, খাই টেষ্ট জনাব আপোনালোকক, দেখুৱাই দিব।
খোৱা, চাওমিন খোৱা, টেষ্ট জনোৱা। এতিয়া মায়ে খাব আৰু টেষ্টটো জনাব। আমি এতিয়া খাওঁ, আপোনালোকে চাই থাকক। বঢ়িয়া নে? তো আমি এতিয়া খাওঁ নমা। চাওমিন খোৱা হৈ গ'ল আৰু এতিয়া কফি টাইম। চাওক মাৰ আৰু মোৰ কি ধুনীয়া গোলাপী গোলাপী কফি। মামি আ যাওঁ, কফি ধুনীয়া কফি বনাইছোঁ মই। এয়া এইটো পিঠাৰ লগত কফি কেনেকুৱা টেষ্ট বাৰু চাই যাম। আহা আৰু লগত আছে এয়া পিঠা, পিঠা আছে আৰু ৰাতি 12টা বজাত চাওঁ। ৰাতি 12টা বজাত তেওঁৰ হাল্লা মুখটো আৰু আগৰ পৰা মোবাইল টিপাত ব্যস্ত আছে। এয়া খাইছে পানী এতিয়া বাজিল 12:15। আৰু এতিয়া ৰাতি আপোনালোকে চাব অনলাইন পাব আৰু মোবাইলত কি চাই যাব অকল নাম নাম। আজি গুড নাইট বুলি ক'ব।